এয়া ৰসুন ঘৰুৱা ৰসুন হয় এয়া ঘৰৰ আদা সৰু সৰু তাৰপাছত এয়া আলু আৰু এয়া নৰসিংহৰ পাত আৰু গোলনেমু আগ আৰু এয়া হেৰি বঙালী গন্ধোৱা মানধনিয়া বুলিও কয় বঙালী গন্ধোৱা বুলিও কয় আৰু পিঁয়াজ আলু আলু পিঁয়াজ 4টা দিম আলু 2টা দিম আৰু এয়া তেজপাত ক'লে জানে আৰু বাকীবোৰ চব কাটি কিনে আকৌ ভিডিঅ' কৰি আপোনালোকক দেখাই আছোঁ চাই থাকক ভিডিঅ'টো এয়া মই কাটি থোৱা পিঁয়াজটো দেখিছেনে পিঁয়াজ আলু বিলাহী এটা দিছোঁ আৰু এয়া তেজপাত লং ইলাচি এইটো আদা ৰচুন আৰু এয়া মাংস চাই থাকক এয়া জুই আৰু কেৰাহীখন পাতি দিওঁ গৰমত তাৰপাছত তেল দিম আৰু এয়া তেল দিলোঁ তেল বেছি নাই দিয়া মই অলপ দিছোঁ মাংসত তেল আছেই বহুত তেল আহিছে মাংসত আৰু এয়া কেৰাহীটো গৰম হ'বলৈ হৈছে আৰু জুইত বনাইছোঁ ৰাতি অলপ ধোঁৱাটো মাৰিছে কেৰাহীটো গৰম হৈ গ'লে এইটো অৱস্থা হৈ যায় দেই একদম বেয়া লং ইলাচি তেজপাত দিলোঁ আৰু কাটি থোৱা পিঁয়াজখিনি ইয়াতে দি দিছোঁ মই ৰঙচুৱা হোৱালৈকে ভাজি থাকিম পিঁয়াজটো গোল্ডেন কালাৰ হ'ব লাগিব পিঁয়াজটো ৰঙচুৱা টাইপত তেতিয়া মাংসটো খুব ধুনীয়া হয় কালাৰ চাই থাকক অলপ অলপ হৈছেগৈ আৰু মাংসটো দি দিম এতিয়া মাংসটো মই মাকি নললোঁ মেৰিনেট কৰি ল'ব লাগে কিন্তু মই কৰি নললোঁ মই এনেকৈও বনাওঁ টাইমো নহ'ল মেৰিনেট কৰিবলৈ আৰু এয়া মাংসত এতিয়া নিমখ আপোনাৰ জোখমতে দিব পানী কিমান থ'ব ছাগলী মাংসত পানী অলপ দিব লাগিব আৰু হালধি আপোনাৰ জোখমতে দিব বকাৰা হ'লে তিতা হ'ব ন ৰাতি হালধি যিমানেই নিদিয়ক আপুনি কালাৰটো পোহৰত বেলেগেইতো চাই থাকক মই এনেকৈ লৰাই ল'ম লৰাই লৈ ধুনীয়াকৈ তাৰপিছত ইয়াৰ পৰা যেতিয়া তেল ওলাব তেতিয়া আলু দিম ধুনীয়াকৈ লৰাই লৈছোঁ মাংসটো সৰু সৰুকৈ মই নিজেই কাটি লৈছোঁ কাৰণ বেছি ডাঙৰ হ'লে খাবলৈ ভাল নালাগে আমাৰ সৰু ল'ৰা ছোৱালী থকা মানুহ আৰু মই এতিয়া অলপ সময় ঢাকি ৰাখিম এতিয়া চাওক কালাৰটো কেনেকুৱা লাগিছে নিমখ হালধি নিদিয়া যেন লাগিছে হয়নে এইটো দিলোঁ এয়া ৰচুন আদা ৰচুন খুন্দা আছিলে দি দিছোঁ মিক্স কৰি দিম এতিয়া লৰাই দিম ধুনীয়াকৈ মচলাটো খুব কমেই দিম মচলা ইমান নিদিওঁ ছাগলী মাংস হ'লেও মানে আমি ইমান মচলাটো ব্যৱহাৰ কৰিব নোৱাৰোঁ গেছ আছে ঢাকি ৰাখি দিম অলপ এয়া দেখিছেনে নিজে নিজে তেল ওলাবলৈ ধৰিছে মাংসৰ পৰা তেলটো ওলাইছে এয়া দেখিছেনে এতিয়া আলু দি দিছোঁ আলু দি অলপ সময় ঢাকি ৰাখিম মই ধুনীয়াকৈ আলুটো অলপ সিজালৈকে আৰু এয়া দেখিছেনে তেলটো এৰিব ধৰিছে মাংসৰ পৰা আৰু মই এতিয়া
পিচি থোৱা বিলাহীখিনি দি দিছোঁ বিলাহীটো এয়া দেখিছেনে বিলাহীটো দি ধুনীয়াকৈ মিক্স কৰি আকৌ অলপ সময় কাৰণে ঢাকি দিম চৌটো লৰিছে দেই মোক এয়া দেখিছেনে ধুনীয়াকৈ তেলটো এৰি দিছে মাংসৰ পৰা এতিয়া সুন্দৰভাৱে লৰাই লৈ এয়া মচলাকেইটা দি দিম এতিয়া ইয়াৰ জিৰা পাউডাৰ দিছোঁ আৰু অলপ ৰেড চিলি দিছোঁ অলপমান দিছোঁ চবৰে অলপ অলপ দি দিছোঁ ধনিয়া পাউডাৰ জিৰা পাউডাৰ আৰু ৰেড চিলি দিছোঁ দেই কম পৰিমাণে দিছোঁ এইটো জিৰাই দিছোঁ মই আৰু অলপ জিৰা দি দিছোঁ গোটা জিৰা নাছিলে সেইকাৰণে পাউডাৰ জিৰা ইউজ কৰিছোঁ ইয়াৰ পানী দুটা দুবাটি দিম মই গৰম পানী দিছোঁ দেই আপোনালোকে গৰম পানী দিব তেতিয়া মাংসটো খাবলৈ খুব ধুনীয়া হয় কোমল হয় ছফ্ট হৈ যায় খুবেই টেষ্টি হয় খাবলৈ ইয়াৰ দেখিছেনে কি ধুনীয়া হৈছে কালাৰ অলপ সময় লৰাই লৈ ঢাকি দিম চাই থাকক ভিডিঅ'টো কেনেদৰে কৰোঁ আৰু ইয়াৰ উতলিছে পূৰা উতল আহিছে শুকাই গৈছে পানীটো আৰু মই ইয়াত কাটি থোৱা নৰসিংহ পাত দিছোঁ এয়া নৰসিংহ পাত তাৰপাছত গোল নেমু আগ আৰু মান ধনিয়া এতিয়া বহুত ধুনীয়া লাগে গোন্ধটো আপোনালোকেও দি খাই চাবচোন কেনেকুৱা লাগে হ'বগৈ হৈছে আৰু ঘলি ঘলি কৰিছে জুইত বনোৱা আৰু এয়া চাওক আমাৰ মাংস ৰেডি হৈয়ে গৈছে দেখিছেনে তেল এৰিছে আৰু ইয়াৰ মাংসৰ পৰা তেলটো ওপৰলৈ উঠিছে আৰু খাবলৈ বহুত টেষ্টি হ'ব আৰু এয়া হৈ গ'ল মই ভাতটো বাঢ়িছোঁ মাংস এয়া চাওক কি ধুনীয়া হৈছে হয়নে ভিজ জলকীয়া আৰু ইয়াৰ মাংস মই বাঢ়িছোঁ চব কি ধুনীয়া হৈছে খাবলৈ যে কিমান টেষ্টি ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব দেই বাই বাই